এতিয়া আমি 4 নম্বৰটো চাম দুটা বীজগণিতীয় ৰাশিৰ যোগফল 5x স্কয়াৰ প্লাস 2x প্লাস 1 এটা ৰাশি x স্কয়াৰ প্লাস 5x প্লাস 7 হলে আনটো ৰাশি কি হ'ব সো দুটা ৰাশিৰ যোগফল আমাৰ এইটো দিয়া আছে দুটা ৰাশিৰ যোগফল এইখিনি যদি এটা ৰাশি এইখিনি হয় আনটো ৰাশি কি হ'ব আমি কি কৰিব পাৰিম সেইটো উলিয়াবৰ কাৰণে আমি এই যেটো যোগফল আছে এই যোগফলটোৰ পৰাই এই এটা ৰাশি আমি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে আমি আনটো ৰাশি পাই যাম ঠিক আছে আমি কৰি চাও সো আমাক কি দিয়া আছে প্ৰশ্নটোত দিয়া আছে দুটা বীজগণিতীয় ৰাশিৰ যোগফল 5x স্কয়াৰ প্লাস 2x প্লাস 1 এটা ৰাশি x স্কয়াৰ প্লাস 5x প্লাস 7 আমাক কি উলিয়াব দিছিল আনটো ৰাশি উলিয়াব দিছিল গতিকে আনটো ৰাশি উলিয়াবলে আমি কি কৰিম এই যেটো যোগফল আছে এই যোগফলটোৰ পৰা আমি এই এটা ৰাশিটো আমি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে আমি আনটো ৰাশি পাই যাম সো যোগফলটো আছিল আমাৰ কি 5x স্কয়াৰ প্লাস 2x প্লাস 1 এইখিনি বিয়োগ মাইনাস এই এটা ৰাশি x স্কয়াৰ প্লাস 5x প্লাস 7 এতিয়া প্ৰথমে আমি ব্ৰ্যাকেটটো উঠাই লম এইখিনি তো আমাৰ একে থাকিল 1 লৈকে ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস x স্কয়াৰ এটা প্লাস আছে এই প্লাস চিনটো মাইনাস হৈ যাব কাৰণ এই প্লাস আৰু মাইনাস লগ লাগি মাইনাস হ'ব মাইনাস 5x ঠিক তেনেকৈ ইয়াতে প্লাস আছে ইয়াতেও আমাৰ কি হ'ব মাইনাস হ'ব কাৰণ ব্ৰ্যাকেটটো উঠাওতে এই প্লাস আৰু মাইনাস লগ লাগি মাইনাস হৈ গল এই মাইনাস 7 এতিয়া সোৱা কি আছে 5x স্কয়াৰ থকা ইয়াতে আছে মাইনাস x স্কয়াৰ তাৰ মানে কি 5x স্কয়াৰ মাইনাস x স্কয়াৰ কিমান হ'ব 4x স্কয়াৰ তাৰ পিছত আছে কি প্লাস 2x মাইনাস 5x মানে ডাঙৰটোৰ পৰা সৰুটো আমি বিয়োগ কৰিব লাগিব কাৰণ প্লাসে মাইনাসে তো মাইনাসে হৈ যাব 2x ৰ পৰা 2x ৰ পৰা 5x যদি আমি বিয়োগ কৰো কেইটা পাম 3x পাম কিন্তু আমি মাইনাসত পাম যেহেতু আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছো আৰু এটা সোৱা প্লাস আৰু মাইনাস লগ লাগি কি হ'ব আমাৰ মাইনাস হ'ব গতিকে আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছো হেকাৰণে আমি কি পালো মাইনাস 5x তাৰপিছত ইয়াতে সোৱা ইয়াতে প্লাস 1 ইয়াতে মাইনাস 7 প্লাসে মাইনাসে কি হ'ব মাইনাস মানে 1 ৰ পৰা আমি 7 মাইনাস কৰিব লাগিলে কি পাম 6 পাম কিন্তু আমি মাইনাসত পাম গতিকে এইটো হ'ব আমাৰ বিয়োগফল যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব 5 নম্বৰটো সোৱা 7x plus 3y plus 1 পাবলৈ 2x plus 4y plus 7 ৰ পৰা কিমান বিয়োগ কৰিব লাগিব সো আমাক কি কৈছে যে এই ৰাশিটো পাবৰ কাৰণে আমি এই ৰাশিটোৰ পৰা কিমান বিয়োগ কৰিব লাগিব দেছোৱা এই ৰাশিটো পাবৰ কাৰণে আমি এই ৰাশিটোৰ পৰা আমি বিয়োগ কৰিব লাগিব কোনখিনি এইখিনি যেতিয়া ইয়াত যেনেকৈ কৰিলো যোগফলটোৰ পৰা এটা ৰাশি বিয়োগ কৰি আনটো ৰাশি পালো ইয়াতেও ঠিক তেনেকুৱাই এইটো হল আমাৰ বিয়োগফল এই বিয়োগফলটো আমাক দিয়া আছে লগতে আন এটা ৰাশিও দিয়া আছে আমি উলিয়াব লাগে যে কি আনটো ৰাশি মানে এইটো ৰাশিৰ পৰা আমি কি বিয়োগ কৰিম বিয়োগ কৰিলে যাৰ ফল আমি এইটো পাম ঠিক আছে আমি কৰি চাও আমাক কি কৈছিল যে এইখিনি পাবলে আমি এই ৰাশিটোৰ পৰা আমি কি বিয়োগ কৰিব লাগিব আমি এই ৰাশিটোৰ পৰা এই যেটো আমাৰ বিয়োগফল মানে এইখিনি পাবলৈ আমি এইটো ৰাশি আমি বিয়োগ কৰিম ঠিক আছে যেটো আমাক দিয়া আছিল গতিকে 2x plus 4y plus 7 2x plus 4y plus 7 ৰ পৰা আমি 7x plus 3y plus 1 আমি বিয়োগ কৰি দিম সো বিয়োগ কৰি দিলে কি পাম আমি সেই ৰাশিটো পাই যাম প্ৰথমে আমি কি কৰিম ইয়াৰ ব্ৰ্যাকেটটো আমি উঠাই লম এইখিনিটো আমাৰ একে থাকিল 7 লৈকে 2x plus 4y plus 7 ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস 7x ইয়াতে প্লাস আছে এই প্লাস চিনটো আমাৰ কি হ'ব এই প্লাস আৰু মাইনাস লগ লাগি আমাৰ মাইনাস হৈ যাব মাইনাস 3y ইয়াতেও এই প্লাস আৰু মাইনাস লগ লাগি মাইনাস 1 এতিয়া সোৱা 2x আছে আৰু ইয়াতে 7x আছে মানে 2x minus 7x এতিয়া দুটা x ৰ পৰা যদি আমি 7টা x বিয়োগ কৰো আমি কিমান পাম 5টা x পাম কিন্তু যেহেতু আমি সৰুৰ পৰা ডাঙৰটো বিয়োগ কৰিলে আমি কি পাম মাইনাসত পাই যাম minus 5x
ইয়াতে প্লাস আছে প্লাস দিলো 4y minus 5y তো 4টা y ৰ পৰা 3টা y বিয়োগ কৰিলে কেইটা থাকিল এটা y থাকিল তাৰ পিছত চোৱা ইয়াতেও প্লাস আছে প্লাস দিলো 7 minus 1 কিমান হ'ব 7 minus 1 6 গতিকে 7x plus 5y plus 1 পাবলৈ 2x plus 4y plus 7 ৰ পৰা 5x plus y plus 6 বিয়োগ কৰিব লাগিব এতিয়া পেজ নাম্বাৰ 207 ৰ 6 নম্বৰ কোৱেশ্চনটো আমি চাম অনিমা মামনি ৰীতা আৰু পুৰবীৰ গণিতৰ পৰীক্ষাৰ ফলাফল এনে ধৰণৰ অনিমাতকৈ মামনিয়ে দুগুণ নম্বৰ পাইছে ৰীতাই অনিমাতকৈ 4 নম্বৰ কম পাইছে পুৰবীয়ে মামনিতকৈ 2 নম্বৰ বেছি পাইছে এতিয়া চাৰিওজনীয়ে পোৱা নম্বৰৰ যোগফল বীজগণিতীয় ৰাশিত প্ৰকাশ কৰা সো ইয়াতে আমাক মামনিৰ নম্বৰো দিয়া আছে অনিমাতকৈ দুগুণ ৰীতাৰ নম্বৰো দিয়া আছে অনিমাতকৈ 4 গুণ কম তাৰ পিছত পুৰবীৰ কি দিয়া আছে পুৰবীৰ নম্বৰো দিয়া আছে মামনিতকৈ 2 নম্বৰ বেছি কাৰ নম্বৰ দিয়া নাই আমাক অনিমাৰ নম্বৰটো আমাক দিয়াই নাই আমাক অনিমাৰ নম্বৰটো আমাক দিয়াই নাই বাকি গোটেই কেইজনীৰ তিনিওজনীৰ নম্বৰ আমাক দিয়া আছে গতিকে আমি কি কৰিম প্ৰথমে আমি অনিমাৰ নম্বৰটো আমি ধৰি লম x বা y বা z বা a b c d যিকোনো এলফাবেটৰ যিকোনো আমি এটা ধৰি লম অনিমাৰ নম্বৰ বুলি তাৰ পিছত আমি বাকি কেইজনীৰ নম্বৰ উলিয়াই লম যেহেতু আমাক দিয়া আছে মামনিয়ে দুগুণ নম্বৰ পাইছে কাতকৈ অনিমাতকৈ গতিকে তাৰে কাৰণে আমি মামনিৰ নম্বৰ জানিবৰ কাৰণে আমি কি জানিব লাগিল যে অনিমাৰ কিমান নম্বৰ পাইছে যদি অনিমা x পাইছে মামনিয়ে কিমান পাব twice x যেহেতু অনিমাতকৈ দুগুণ গতিকে twice x ঠিক তেনেকৈ আমি অনিমাৰ নম্বৰটো ধৰি বাকি কেইটাৰ নম্বৰ উলিয়াম তাৰ পিছত গোটেই কেইটা নম্বৰ আমি যোগ কৰি দিম ঠিক আছে কৰি চাও সোৱা অনিমাৰ নম্বৰ অনিমাই পোৱা নম্বৰ আমি ধৰি লৈছো x বুলি এতিয়া আমি মামনিৰ নম্বৰ উলিয়াম কি দিয়া আছিল যে অনিমাতকৈ মামনিয়ে দুগুণ নম্বৰ পাইছে গতিকে অনিমাৰ আছে কিমান x মামনিৰ নম্বৰ কিমান হ'ব twice x যেহেতু দুগুণ বুলি কৈছে অনিমাতকৈ গতিকে twice x ৰীতাই অনিমাতকৈ 4 নম্বৰ কম পাইছে গতিকে ৰীতাই কিমান পাইছে অনিমাতকৈ অনিমাই পাইছে x ৰীতাই অনিমাতকৈ 4 কম পাইছে কাৰণে এই অনিমাৰ নম্বৰটোৰ পৰাই 4 আমি বিয়োগ কৰি দিলো মানে x - 4 কৰিলো যেহেতু 4 নম্বৰ কম পাইছে তাৰ পিছত দিয়া আছে পুৰবীয়ে মামনিতকৈ 2 নম্বৰ বেছি পাইছে পুৰবীয়ে নম্বৰ পাইছে কিমান মামনিতকৈ মামনিৰ নম্বৰ হল twice x গতিকে twice x মামনিতকৈ 2 নম্বৰ বেছি গতিকে বেছি বুলি কোৱাৰ লগে লগে আমি কি লিখিম প্লাস 2 গতিকে আমি পাই গলো যে অনিমাই x নম্বৰ পাইছিল মামনিয়ে twice x পাইছিল ৰীতাই নম্বৰ পাইছিল x - 4 আৰু পুৰবীয়ে নম্বৰ পাইছিল twice x + 2 এতিয়া আমি চাৰিওজনীৰ মুঠ নম্বৰ আমি উলিয়াব পাৰিম সোৱা চাৰিওজনীয়ে পোৱা নম্বৰৰ যোগফল হ'ব কি গোটেইখিনি আমি যোগ কৰি দিম x + twice x + x - 4 + twice x + 2 সোৱা ইয়াতে x + twice x + x - 4 + twice x + 2 এতিয়া আমি গোটেইখিনি কৰি সোৱা কি পাও ইয়াতে x এটা x + twice x কি হল thrice x এতিয়া আকৌ thrice x ৰ লগত আৰু এটা x যোগ কৰা কিমান হল 4x ইয়াতে আকৌ দুটা x আছে গতিকে হ'ব কিমান 6x আৰু ইয়াতে কি আছে -4 + 2 প্লাসে মাইনাসে কি হল মাইনাস হ'ব গতিকে 4 ৰ পৰা 2 বিয়োগ কৰিলে কিমান 2 পাম ইয়াতে আগত মাইনাস আছে ইয়াতে আমি মাইনাস দিলো তাৰ মানে চাৰিজনীয়ে পোৱা মুঠ নম্বৰৰ যোগফলটো হ'ব আমাৰ 6x - 2